everyone. Swagatam janaisu another video loi moi bhagyashree akha karu hokolo bhale ase ei oh to holo aro hokolo bhale ase etia aji bihu jehetu otike hokolu ke kati bihur shubhechha janalo ei aro ek loi ase mane makok ulabole disu aro bulu ফটোশ্যুট এটাও হ'ব ফটোশ্যুট বুলিয়ে নহয় আৰু এখনক কৈছোঁ ফটো কেইকোবাত মাৰি দিবলৈ এনেকুৱা ক'ত ওলোৱা হয় পটককৈ সেইবাবে ফটো মাৰি দিবলৈ কৈছোঁ আৰু আমাৰ কাতি বিহুত কি হয় তেনেকুৱা কোনো নীতি নিয়ম নাই যে তুলসীৰ তলত চাকি জ্বলাব তেনেকুৱা নাই গোসাঁই ঘৰতে এগছি জ্বলাই সেইগছেই হয় কিন্তু এনেই জ্বলাব পাৰি তাত শৰাই দিয়া চাকি গছৰ ওচৰত সেইবিলাক নাই আৰু আৰু বাহিৰত দেখিছে অকণমান আন্ধাৰ আন্ধাৰ হৈছে মই চাকিগছ প্ৰায় ৰেডি কৰিছোঁ আৰু এক ল'লেহে বাকীখিনি ৰেডি কৰিম চাকি ৰেডি কৰি আছোঁ আৰু এতিয়া আকৌ পাছত আপোনালোকক লগ পাই আছোঁ আৰু শুনোৱে বা কয়নি আনো কাতি বিহু হেপ্পী কাতি বিহু হেপ্পী কাতি বিহু কাতি বিহু ইয়াৰ মনটো অলপ ভাল নহয় আৰু মই বহুত ঘামি গ'লোঁ আৰু এক লৈ থকা দেখিলে কি হয় তাৰ অলপ মনটো বেয়া হয় এতিয়া এতিয়া দেখিছে কোৱা নাই আৰু নলয় নলয় অঁ চকু জলজলি হৈ আছে দা এই মাক আহিলে দি দিব লাগিব অনু আহা সকলোখিনি হৈ গ'ল ৰেডি আৰু কেৱল চাকি গছহে লৈছোঁ এইফালে এয়া ঠাই মোবাইল ল'বলৈ আৰু এইফালে আমাৰ কেমেৰামেন দেই আপুনি মই কাতি বিহু শুভেচ্ছা জনাইছো সকলোকে খেতিয়ক মানুহক আমিও সকলোকে অসমবাসী ৰাইজক কাতি বিহু শুভেচ্ছা জনাইছো বলক তেতিয়াহ'লে আহিছে এইফালে মালিক মালিকে টৰ্চটো মাৰি দিবলৈ কৈছোঁ আৰু বহুত ৰাতি হ'লগৈ ফটো কেইকোপমানকৈ মাৰিলোঁ সেইকেইকোপকে চাই লওক তাৰপিছত আকৌ একেবাৰে ঘৰত লগ পাই আছোঁ ভয়ো লাগিছে জোকে ধৰে নেকি কিজান আৰু চাকি গছ সৌ গছ তেনেহ'লে বৌৰক ঘৰতে লগ পাম একেবাৰে ঘৰ আহি পালোঁহি আৰু কাপোৰ সাজ একেবাৰে খুলিবলৈ মন যোৱা নাই আৰু মন নগ'লেও খুলিবই লাগিব কাৰণ বিহুৰ খানা খোৱাই হোৱা নাই ৰাতিপুৱাৰ এনেই দালি ভাত তেনেকৈ ভাজি আৰু অমলেট তেনেকৈ কৰিয়ে খালোঁ আৰু এতিয়া সকলোখিনি যা যোগাৰ কৰি থোৱা আছে মাত্ৰ ৰান্ধিবলৈ বাকী আছে আৰু এইখন যে চাদৰখন দেখিছে এইখন একেবাৰে পিয়'ৰ নুনি হয় পিয়'ৰ মানে একেবাৰে ঘৰত কৰা নুনি হয় আমাৰ খুৰীয়ে নিজে ঘৰতে কাটে হ'লে তাৰপিছত মায়ে খুৰীৰ পৰা লৈ সূতা তাৰপিছত ঘৰতে বোৱা হয় এইখন এনেকুৱা তিনিখন লগাইছিলে এখন মোৰ ভাগত পৰিলে বাৰু এইখন একেবাৰে পিয়'ৰ হয় ঘৰতে কটা আৰু কেনেকুৱা লাগিছে জনাব কমেণ্ট বক্সত এতিয়া টুককৈ খুলি লওঁ তাৰপিছত আকৌ ৰন্ধা বঢ়াখিনি দেখুৱাইছোঁ আপোনালোকক চিকেন খাব নে মটন খাব মাটনহে মাটন মাটন ইয়াত আছে নিমখ হালধি আৰু মিঠাতেল পিয়াজ আৰু অলপ নিমখ দিয়া হৈছে আকৌ মাংসটো টেষ্টৰ কাৰণে
নিমখ মেইনেট কেৰাহীতে ফুলে তেল মিঠাতেল ইঞ্জি এইফালে পিঁয়াজ আদা নহৰু বিলাহী কি হ'ল আৰু মাংস খাবা না ইনেনে খাই আছো না মাংস খাবা না নহৰু আৰু আদা আছে নি আদা অকণমান এতিয়া গৈছে মিট মচলা তাৰপৰা ধনিয়া পাত লং ইলাচি দালচেনি এতিয়া এইখিনি তোমাৰ মাংসখিনি সিজালৈকে এনেকৈ থাকিব লাগিব ন মাংসখিনি 10 মিনিটমান ভজাৰ পিছত আলুখিনি দিব আৰু তাৰপিছত বাকীখিনি নাখাম বাৰু আৰু দেউতাই যিহেতু মাংস জোলহে খাই গতিকে আছে দেউতাৰ বাবে বেলেগকৈ মাছৰ জোলটো আমালৈ হ'ব বাৰু গতিকে এইটো দেউতালৈ অলপ স্পেচিয়েলকৈ বনাব লাগিব গতিকে আলু বিলাহী তেনেকৈ বনাম বুলি ভাবিছোঁ সেইফালে ইটো চৰত ময়ে বনাম আৰু ছাগলী মাংসটো মই দেখাই থাকিম আপোনালোকক 10 মিনিটমানৰ পিছত এতিয়া ইয়াতে দিব আলু আৰু আজি কমিউনিটি পোষ্টত দুপৰ আৰু আজি কমিউনিটি পোষ্টত 9 মান বজাত প্ৰায় ৰাতিপুৱা মই এটা পোষ্ট দিছিলোঁ যে কাতি বিহুৰ শুভেচ্ছা দি আপোনালোকক আৰু বহুতেই কমেণ্ট কৰিছিলে মই ৰিপ্লাই দিবলৈ আজি সময় নাপালোঁ আৰু ৰাতিপুৱাৰ পৰা ইটো সিটো কাম তেনেকৈ ওলাই আছিলে সেইবাবে ৰিপ্লাই দিব নোৱাৰিলোঁ আৰু যিসকলে শুভেচ্ছা দিছিলে সকলোকে মোৰ ফালৰ পৰা আৰু আমাৰ পৰিয়ালৰ পৰা সকলোকে ধন্যবাদ জনাওঁ এতিয়া অকণমান দেৰি আলুটো ভজাৰ পিছত ইয়াতে দিছে বিলাহী বিলাহী প্ৰায় ডাঙৰ চাইজৰ এটা হ'ব এতিয়া এইখিনি বিলাহীখিনি গলালৈকে ভাজি থাকিব তাৰপিছত গৰম পানী পৰিব ওপৰৰ পৰা মই মানে মোকে বনাবলৈ কৈছিলে আজি আৰু মই ছাগলী মাংস বনোৱাৰ কিজান মোৰ মনতে নাই আৰু পথাৰৰ পৰা আহি থাকোঁতে কৈছে যে মই এতিয়া টিভিত ওচৰত বহিম তাৰপিছত তুমি সকলোখিনি বনাই আজৰি কৰিবা আচলতে মনতে নাই সঁচাকৈ ছাগলী মাংস বনোৱা আৰু ঘৰতো মই আগতে তেনেকৈ ছাগলী মাংস বনাই তেনেকৈ নাপালোৱে আৰু মই ভাবোঁ মোৰ এটা অপিনিয়ন যে ছাগলী মাংস হওক বা মাংস বস্তুটো মতা মানুহৰ হাতে খাবলৈ বেছি ভাল লাগে আপোনালোকে কি কয় জনাবচোন কিছুমান বাৰু মহিলাইও বহুত ধুনীয়া বনায় কিন্তু ধুনীয়া বনোৱা বুলি নহয় কিন্তু মতা মানুহে যেতিয়া বনায় তাৰ সোৱাদটো অলপ টেষ্টটো বেলেগ হয় আপোনালোকে ইয়াৰ ওপৰত কি মন্তব্য দিয়ে জনাব কমেণ্টত মোৰ কিন্তু তেনেকুৱা লাগে এতিয়া প্ৰায় 20 মিনিট আধা ঘণ্টামান এনেকৈ উতলাই থাকিব আৰু তাৰপিছত আধা ঘণ্টা পাছত আপোনালোকক দেখাই আছোঁ ৰেডি হৈ গ'ল আৰু এতিয়া ইয়াত কেঁচা ধনিয়া কেইটামান পোৱা হ'লে বহুত ধুনীয়া কেঁচা ধনিয়া পাবলৈ নাই নহয় বিহুৰ দিনাৰ ভাত সাঁজ লাগিলে নিৰামিষ হওক বা আমিষ হওক লাগিলে পঁইতা ভাতেই হওক বা দালি ভাত যদি ঘৰখনৰ সকলোটি মিলি মা দেউতাৰ লগত বহি একেলগে খোৱা হয় তেতিয়াহ'লে সেই সাঁজ ভাতৰ মূল্য কোনো আমিষ ভাতে বা কোনো 5-ষ্টাৰ হোটেলৰ ৰেষ্টুৰেণ্টৰ ভাত সাঁজে দিব নোৱাৰে আপোনালোকলৈও কাতি বিহুৰ আকৌ অলেখ শুভকামনা যাচি ভিডিঅ'টো সামৰিছোঁ শেষত আপোনালোকলৈ কেইকপিমান ফটো আগবঢ়ালোঁ কেনেকুৱা লাগিছে কমেণ্টত জনাব